more people deciding what they want to do, the research and the article that they want to create, the people who are going to be able to do the পরিবর্তে আমি এই সেবা মন্ত্রে মূল কর্তব্য নিষ্ঠার পাইছো ইমান শান্তির মাঝে আমার জেলাখন চলি আছে। মই আজি মানে সকলো আমার জওয়ান সকল অফিসার সকল আর সকল রাইজলে সকল আপনালোকলেও মোর আজি অসম পুলিশ ডে দিনা শুভেচ্ছা থাকিল মানে কবলৈ হৈছোঁ। এই মঞ্চৰ পৰাই মই লখিমপুৰ আৰক্ষীৰ সকলো বিষয়া কৰ্মচাৰীক আইন শৃংখলা ৰক্ষা আৰু সকলো নাগৰিককে নিৰাপত্তা প্ৰদান কৰাৰ বাবে মোৰ আন্তৰিক অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলোৰে বিৰামহীন নিৰবিচ্ছিন্ন কৰ্তব্য পালনৰ বাবে বহুতো কুটাঘাতমূলক কাৰ্য ৰূপ কৰিব পৰা হৈছে। আৰক্ষী আৰু জনগণৰ মাজৰ সম্পৰ্ক যাতে সুমধুৰ হয় তাৰ বাবে আমাৰ ফালৰ পৰা অহৰহ চেষ্টা কৰাৰ উপৰিও বিভিন্ন অনুষ্ঠানৰো আয়োজন আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা কৰা হৈছে। লখিমপুৰ আৰক্ষীৰ জোৱানসকলেও অসমৰ আন আৰক্ষীৰ দৰে কৰ্তব্যৰ প্ৰতি অধিক নিষ্ঠা পালনৰ সংকল্প আজিৰ এই দিনটোত গ্ৰহণ কৰি পুনৰ সজীৱ হৈ উঠেছিল। পৰিৱৰ্তে আমি এই সেৱা মন্ত্ৰৰে মোৰ কৰ্তব্য নিষ্ঠাৰে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।